Madhurima. Agbar haise My Airtel app ISL Season 3 Sunfresh Dairy Whitener Scalp Plus Shampoo Lia Agarbatti Hokti Hali aru Khusta Horirar Babe Iuruin Nutrigrain TVS Apache RTR Aru Cycle Pure Agarbatti নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ অধিবক্তা পাপিয়া চক্ৰৱৰ্তী আৰু কৰ্মক্ষেত্ৰত মহিলাসকলে সন্মুখীন হৈ থকা শাৰীৰিক লগতে মানসিক নিৰ্যাতনৰ বিৰুদ্ধে আমাক ন্যায়ালয়ে কি কি আইন প্ৰদান কৰিছে আমি সেই বিষয়ে আজি আলোচনা কৰিম এই বিষয়ে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু নিশ্চয় বিষয়টোৰ কথা ইতিমধ্যে মই ক'লোঁ গতিকে কৰ্মক্ষেত্ৰত মহিলাসকলে প্ৰায়ে দেখা যায় যে শাৰীৰিক বা মানসিক নিৰ্যাতনৰ ভুক্তভোগী হ'বলগীয়া হয় গতিকে তেনে ক্ষেত্ৰত এতিয়া প্ৰথম প্ৰশ্নটো আপোনালৈ মই সুধিবলৈ বিচাৰিছোঁ যে কেনেকুৱা কেনেকুৱা ধৰক অফেন্সেছবিলাক বা কেনেকুৱা কেনেকুৱা ধৰক কথাবিলাক আমাৰ বিৰুদ্ধে হ'ব পাৰে বা মহিলাসকলৰ বিৰুদ্ধে হ'ব পাৰে বা তেওঁলোকে কমপ্লেইন কৰিব পাৰে হেৰেচমেণ্ট হিচাপে আচলতে চাব গ'লে মহিলাৰ বিৰুদ্ধে যিবিলাক অফেন্সেছ হৈ আছে তাৰ বিৰুদ্ধে এতিয়া আইনী ব্যৱস্থা বহুত কঠোৰ হৈছে কিন্তু আমি মেক্সিমাম দেখিবলৈ পাওঁ যে আমি আমি কি কৰোঁ আমি আমি মোষ্ট অফ দি মানে ৱুমেনে জানে কি যে আমি ডমেষ্টিক ভাইলেঞ্চ হওক বা ধৰক মেৰিটেল লাইফত কিবা প্ৰব্লেম হৈছে সেইবিলাকৰ আইনী ব্যৱস্থা যে আছে সেইটো আজিকালি মোটামুটি জানা হৈছে কিন্তু ৱৰ্কপ্লেচতে যে এনেকুৱা হেৰাচমেণ্ট হৈ আছে বা একচুৱেলি হেৰাচমেণ্টটো কি কিছুমান মহিলাই সেইটো বুজিও নাপায় যে একচুৱেলি দে আৰ ছাবজেক্টেড টু হেৰাচমেণ্ট সেইটোৱে বুজি নাপায় আৰু ভাগ্য বুলি ভাবে বা মোৰ কপালে বেয়া আছিল মই এনেকুৱা এটা চাৰ্কামষ্টেঞ্চেছত পৰিলোঁ চাকৰিটোৱে বাদ দিওঁ নেকি বা বাদ দিলোঁ বা ক্ষেত্ৰত চাকৰিটো চাকৰি বাদ দিয়ে মেক্সিমাম মহিলাই চাকৰি বাদ দিয়ে আৰু সামাজিক ব্যৱস্থাৰ মানে ভয়তে হয়তো মুখ খুলি ক'বলৈও বেয়া পায় যে চাকৰি কৰিবলৈ গৈছিলোঁ তাতে এনেকুৱা এটা হেৰাচমেণ্ট হ'ল আৰু কিছুমান কনচেপ্ট আছে আজি যদি মই আপোনাক কওঁ এইটো হেৰাচমেণ্ট বুলি মানে এইজনী সেইগৰাকী মহিলাই কিজানি ভবাই নাই যে সেইটোৰ এটা আইনী প্ৰটেকশ্যনো হ'ব পাৰে এই আইনখন মানে যে প্ৰটেকশ্যন অফ ৱুমেন ফ্ৰম ছেক্সুৱেল হেৰাচমেণ্ট এট ৱৰ্ক প্লেচ এইখন আইন একচুৱেলি সেইকাৰণে বনোৱা গৈছে টু প্ৰটেক্ট দোজ কাৰণ আমাৰ চাওক কনষ্টিটিউশ্যনে পূৰা অধিকাৰ দিছে নাৰী আৰু পুৰুষক সমান অধিকাৰ দিছে গতিকে এজন পুৰুষে যেনেকৈ কাম কৰিব সেই এগৰাকী নাৰীৰো এনেকুৱা অধিকাৰ আছে তেওঁ ওলাই আহিব পঢ়া শুনা কৰিব এবং তেওঁৰ যোগ্যতা অনুযায়ী তেওঁ চাকৰিও কৰিব চাকৰিৰ ক্ষেত্ৰত গৈ কিনে কি হয় এইটো আমি প্ৰটেকশ্যনটো পাওঁ আৰ্টিকেল 14 আমাৰ কনষ্টিটিউশ্যনত সেইটো প্ৰটেকশ্যন আমাক দিছে টু উই অল আৰ ইকুৱেল ইন দ্য আই অফ ল তথাপি ইন এডিশ্যন মানে লেজিছলেচাৰে ভাবিলে যে এইখন এক্ট আনিলে অলপমান বেছি প্ৰটেকশ্যন দিব লাগে কৰ্মক্ষেত্ৰত যাতে কোনো নাৰী এনেকুৱা বাধাৰ সন্মুখীন হৈ চাকৰি বাদ দিব নালাগে বা এনেকুৱা কোনো হেৰাচমেণ্টৰ মানে ছাবজেক্টেড নহয় উদাহৰণস্বৰূপে কি কি কথাবিলাক মই আপোনাক ক'ব পাৰোঁ এইটো এইখন এক্ট আহিছিল ইনফেক্ট আপোনাৰ মোটামুটি চবেই আমি জানো বিশাখা বুলি এগৰাকী লেডি আছিলে তেওঁৰ লগত ৱৰ্ক প্লেচৰ যিটো হেৰাচমেণ্ট হৈছিলে তাৰ পিছতহে একচুৱেলি তেওঁ সাহস কৰিলে ওলাই আহিবলৈ তাৰপিছতহে মানে কেছ হ'ল চুপ্ৰিম কোৰ্টলৈকে গ'ল তেওঁ তাতে তেওঁ চুপ্ৰিম কোৰ্টে ৰিকগনাইজ কৰিলে লেডিজৰ এইটো ৰাইট আছে যিটো প্ৰটেষ্ট যে আমি কৰ্মক্ষেত্ৰত যদি কিবা সেনেকুৱা হেৰাচমেণ্ট হৈছে তাৰ এগেইনষ্টত কমপ্লেইন কৰিবলৈ চুপ্ৰিম কোৰ্টে ইনফেক্ট সেইখন জাজমেণ্টত চৰকাৰক অলপমান এয়া কৰিলে যে এটা আইন যদি সেনেকুৱা প্ৰণয়ন কৰা যায় তেনেহ'লে কিজানি এই অধিকাৰখিনি অলপমান সুৰক্ষা দিব পৰা যাব এইটো হৈছে ইন এডিশ্যন চাপ'জ মই আপোনাক কৈছোঁ কি আৰ্টিকেল 14 কনষ্টিটিউশ্যন আৰু আৰ্টিকেল 21 হৈছে ৰাইট টু লিভ উইথ ডিগনিটি এগৰাকী নাৰীৰো অধিকাৰ আছে তেওঁ মৰ্যাদা সহকাৰে কামখিনি কৰিব পঢ়া শুনা কৰিছে গতিকে সেইখিনি ডিগনিটি লৈ কামটো কৰিবৰ কাৰণে এই এক্টখনে প্ৰটেকশ্যন দিছে আৰু এই এক্ট আহিলে 2013
যেহেতু এখন নিজে বহুত মানে আমি মানে বহুত ইয়াং বলি কব পারি 13ত আহিছে আমি এতিয়া 2016ত আছো গতিকে আমার অ্যাওয়ারনেসও বহুত কম বহুত লেডিজে না জানে আর ধরক আমি খালি এই হহর অঞ্চলত থাকি যদি আমি ভাবু যে সবে সব জানে না নহব বহুত দূর দূর অঞ্চলত বা ডিস্ট্রিক্টত থাকা মানুহবিলাকে বা চাকরি হরু চাকরি করা মানুহবিলাকে মই সৰু ডাঙৰ মই হেতু চেঞ্চত মিন কৰি কোৱা নাই বহুতে ভাবে মই এগৰাকী ৱৰ্কাৰ এগৰা এটা মই ইণ্ডাষ্ট্ৰিত কাম কৰোঁ মই সৰু মানুহ মোৰ কামটো সৰু কি জানি মোৰ কি প্ৰটেকশ্যন হ'ব কিন্তু সেইটো নহয় এই আইনত এই আইনৰ ভিতৰত এগৰাকী অফিচাৰৰ যিটো অধিকাৰ আছে এগৰাকী ৱৰ্কাৰ যোনে ধৰক এটা ইণ্ডাষ্ট্ৰিত কাম কৰি আছে যদি হাজিৰা কৰি আছে তেওঁৰ কিন্তু সমান অধিকাৰ থাকিব আমি জানিম এই বিষয়ে ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ হেল্ল' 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 হয় আপোনাৰ ওচৰত কাষতে টিভি চলি আছে টিভিৰ ভলিউম কমাই দিয়ক আমাৰ কথা পাতিবলৈ সুবিধা হ'ব হয় আপোনাৰ পৰিচয়টো দিব আৰু প্ৰশ্নটো সুধিব হয় প্ৰশ্নটো সুধিব হয় প্ৰশ্নটো সুধিব সংযোগ বিচ্ছিন্ন হৈছে নিশ্চয় তেওঁক পুনৰ ফোন কৰিব বুলি আশা ৰাখিছোঁ আৰু আমি পুনৰ বিষয়টোলৈ গৈছোঁ 2013ত আহিছে এই হেৰি তো গতিকে মানে কি ধৰক গভৰ্ণমেণ্ট অফিচতো এনেকুৱা এই এক্টৰ প্ৰভিজন অনুযায়ী আৰু মই আপোনাক কৈ দিওঁ কি কি বস্তু এইটো অফেন্স বুলি গণ্য কৰা হ'ব যেটো আমি ভাবিবই নোৱাৰোঁ এইটো অফেন্স হ'ব পাৰে একেবাৰে সৰু কথা এটাও হ'ব পাৰে ধৰক এজনী লেডি কাম কৰি আছে অফিচত তেওঁ ৰাতি যিটো একজেক্টলি যিটো বিশাখা কেছত হৈছিলে তেওঁ এগৰাকী টাইপিষ্ট আছিলে তেওঁৰ ছিনিয়ৰে মানে যিটো তেওঁৰ কৰ্ম যিটো সীমা থাকে তাৰ বাহিৰত গৈ তেওঁৰ ছিনিয়ৰে তেওঁৰ বছে তেওঁক তেওঁৰ চেম্বাৰত বহাই ৰাখে একদিন দুইদিন তিনিদিন প্ৰত্যেক দিন লেডিগৰাকীয়ে পচন্দ কৰা নাই বস্তুটো তথাপি তেওঁ ভাবি আছে যে নাই তেওঁ সহ্য কৰিব লাগিব কাৰণ এইটো যে মই কৈছোঁ ছ'চিয়েল এটা এটা ষ্টিগমা বুলি ক'ব পাৰোঁ মানে মানুহে ভাবে এইটো কাম সৰু এইটো কাম ডাঙৰ গতিকে টাইপিষ্টগৰাকীয়ে যে কাম কৰিছে সেইটো কাম সৰু বুলি ভাবিলে বছে ভাবিলে তেওঁ বাধ্য হ'ব মই যিমান দেৰি কম বহিবলৈ তো সেই মানুহগৰাকী তেওঁৰ ডিউটিৰ বাহিৰত গৈ সেইখিনি টাইম যে তেওঁ বহিব নালাগে সেইটো এটা যে অফেন্স হ'ব পাৰে সেইটো এতিয়ালৈকে এই এৱেৰনেছটো নাছিলে এই লেডিগৰাকীয়ে এইটো ষ্টেটাছত চাকৰি কৰিও তাৰপিছত সাহস কৰিলে যে নাই মই এইটো এগেইনষ্টত আৱাজ উঠাম কাৰণ মোৰ ডিউটি যিটো পৰিসীমা আছে মই মোৰ ডিউটিখিনিটো মই কৰিছোঁ তাৰ বাহিৰত গৈ আৰু বহি যিখিনি ধৰক তেওঁ কথা পাতি আছে বা তেওঁ ধৰক কোনো কামেই দিয়া নাই এজনে ৰিয়েলাইজ কৰিব না যে মোৰ কোনো প্ৰয়োজন নাই অথচ মোক বহাই ৰাখিছে আৰু এইটো এটা অফেন্স বুলি গণ্য হ'ব ছেকেণ্ডলি ছাপ'জ কোনোবা আপোনাৰ ছিনিয়ৰ অফিচাৰে বা আপোনাৰ বছে ক'লে যে মোৰ লগত তুমি আজি বাহিৰত খাব যাব লাগিব আপুনি যদি পচন্দ কৰা নাই তথাপিও যদি তেওঁ আপোনাক ধৰক বাৰ বাৰ এইটো ইনচিষ্ট কৰি থাকে আৰু তাৰপিছত যদি সেনেকুৱা কয় যে তুমি যদি যোৱা তেনেহ'লে মই তোমাক এটা বেটাৰ পোষ্ট দিম বা বেটাৰ এটা অপৰচুনিটি দিম সেইটোৱে কিন্তু এটা অফেন্স বুলি গণ্য হ'ব আমাৰ এইবিলাক এৱেৰনেছ কিন্তু এতিয়ালৈকেও নাই বহুতে নাভাবে এইটো যে এটা অফেন্স হ'ব পাৰে আৰু এটা সৰু কথা এইখিনিতে সুধিবলৈ বিচাৰিছোঁ আমাৰ মোবাইল নাম্বাৰ নিশ্চয় শ্বেয়াৰ কৰা হয় দিয়া হয় সকলোকে মোবাইলতো কেতিয়াবা অপ্ৰয়োজনীয় বা পচন্দ নকৰা বা অশালীন মেছেজবিলাক কেতিয়াবা পঠিওৱা হয় সেইটো এনেকুৱা ধৰণৰ অফেন্সত আহিব পাৰে খালি মোবাইল নাম্বাৰ বিচাৰিলে হয়তো অফেন্স নহ'ব কিন্তু আমি এনেকুৱা কেচেছ পাইছোঁ য'ত মানে হেৰি হয় এমপ্লয়াৰে হয় তেওঁ এমপ্লয়াৰে এমপ্লয়ীৰ নাম্বাৰ লৈছে তেওঁৰ ধৰক আপোনাৰ ইমেইল আইডি ল'লে আপোনাৰ ইমেইল আইডিত অপচিন মেছেজবিলাক পঠালে যিটো শালীনতাৰ সীমাৰ মানে এইটো ভিতৰত থাকিব নোৱাৰে সেনেকুৱা মেছেজ পঠাইছে তেতিয়া সেই লেডিগৰাকীয়ে কি কৰিব ইনফেক্ট 2013ৰ আগত আপুনি কৰিলে হয়তো আপুনি ক্ৰিমিনেল কমপ্লেইন এটা কৰিব পাৰে কিন্তু ক্ৰিমিনেল কমপ্লেইন কৰিলে আপুনি নিশ্চয় ভয় কৰিব কোনো লেডিয়ে এনেকুৱা সাহস নকৰিছিলে যে গৈ আপোনাৰ বছৰ এগেইনষ্টত এটা ক্ৰিমিনেল কমপ্লেইন কৰিব এণ্ড মেক্সিমাম কেছত জানেনে আপুনি মানুহগৰাকীটো ৰিয়েলাইজে নকৰিছিলে লাজ পাইছিলে আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কথা পাতিবলগীয়া আছে কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম গতিকে কলৈ কোনো যাব চাই থাকক মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ অধিবক্তা পাপিয়া চক্ৰৱৰ্তীৰ সৈতে আৰু আজিৰ বিষয়টো হৈছে কৰ্মক্ষেত্ৰত মহিলাসকলৰ ওপৰত হোৱা শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ বিৰুদ্ধে আমাৰ কি কি আইনী প্ৰক্ৰিয়া আছে সেই সম্পৰ্কে কথা পাতি আছো আহক তাৰ সৈতে পুনৰ কথা পাতো হয় এতিয়া আমি কেনেকুৱা কেনেকুৱা ঘটনাবিলাক হ'ব পাৰে সেই বিষয়ে জানিলোঁ এতিয়া প্ৰথম ষ্টেপটো এতিয়া মহিলাগৰাকীয়ে বা ছোৱালীজনীয়ে গৈ পেলাই কমপ্লেইনটো কোড কৰিব কেনেকৈ কৰিব সেই বিষয়টোৰ বিষয়ে জানিবলৈ একচুৱেলি এইখন এক্টৰ আণ্ডাৰত এনেকুৱা প্ৰভিশ্যন কৰা গৈছে যে ইণ্টাৰনেল কমপ্লেইন কমিটি বুলি কয় প্ৰত্যেকটি গভৰ্ণমেণ্ট অফিচত এইটো এতিয়া মেণ্ডেটৰী হৈ গৈছে যে ইণ্টাৰনেল কমপ্লেইন কমিটি এখন কনষ্টিটিউট কৰিবই লাগিব সেই কমিটিত তেওঁ ৰিটাৰ্ণ কমপ্লেইন দিব লাগিব এই এক্টত এইটো এটা প্ৰভিশ্যন মানে এইটো চব দৰ্শকগণে জানে এইটো মন কৰে কমপ্লেইনটো প্ৰপাৰ হ'ব লাগে আমি তেতিয়াই মানে কি এক্টত যিবিলাক প্ৰভিশ্যন আছে তাৰে বেনিফিটটো পাম মেক্সিমাম ক্ষেত্ৰত কি হয় আমি কমপ্লেইনটো কৰোঁতে অলপ খেলি মেলি হৈ যায় আৰু মই বাৰে প্ৰতি এইটো কম চবকে যে কমপ্লেইনটো ৰিটাৰ্ণ হ'ব লাগিব আৰু কমপ্লেইনত আপুনি খুব সহজ সৰল ভাষাত আপুনি ক'ব একজেক্টলি আপোনাৰ কমপ্লেইনটো কি আৰু এইটোও যেন মনত ৰাখে যে আপুনি যেতিয়া ভুক্তভোগী হ'ব আপুনি অলপমান চেষ্টা কৰিব যেন কিছুমান প্ৰমাণ আপুনি ৰাখি থয় যে আপোনাৰ কমপ্লেইনটো প্ৰুভো কৰিব লাগিব না কাৰণ চাওক আমি দুইফালেহে চাব লাগিব খালি এটা কমপ্লেইন কৰি দিলে ছেফগাৰ্ডখিনিও চাব লাগিব যেন মানে ভুৱা কমপ্লেইনবিলাক নহয় মিছা কমপ্লেইনবিলাক কেতিয়াবা আহি যায় গতিকে সেনেকুৱা যেন চাৰ্কামষ্টেঞ্চেছত মানুহগৰাকী যোনে কমপ্লেইন কৰিব তেওঁ নিজৰ কেছটো তেওঁ প্ৰুভো কৰিব লাগিব আচ্ছা এতিয়া এইটো যেন নাভাবে কোনো মানুহে যে কমপ্লেইনটো প্ৰুভ কৰিব গ'লে একদম ক্ৰিমিনেল কোৰ্টত যেনেকৈ প্ৰুভ কৰিব লাগে সেনেকুৱা নহয় এই যে কমপ্লেইন কমিটিটো হ'ব ইণ্টাৰনেল কমপ্লেইন কমিটি তেওঁ প্ৰিচাইডিং অফিচাৰ এগৰাকী লেডি হ'ব লাগিব ছিনিয়ৰ লেডি অফ দেট ইনষ্টিটিউশ্যন তেওঁ যদি পচিবল নহয় সেই ইনষ্টিটিউশ্যন কিজানি ছিনিয়ৰ লেডি নাই এনেকুৱা বেলেগ ইনষ্টিটিউশ্যনৰো ছিনিয়ৰ এনেকুৱা পষ্টত কাম কৰা কোনো এক্সপিৰিয়েঞ্চ লেডি ৰাখিব পাৰে দুইগৰাকী সমাজ সেৱিকা হ'ব পাৰে আৰু মেম্বাৰ্ছ ধৰক আপুনি ছয়জন বা সাতজন ৰাখিলে মেম্বাৰ্ছ মাজত ওৱান থাৰ্ড এইটো আপুনি কিন্তু লেডিজ হ'ব লাগিব ফিমেল হ'ব লাগিব কাৰণ ফিমেল এইটো ভাবা যায় যে ফিমেলবিলাকে নিজৰ প্ৰব্লেমছবিলাক বেটাৰ ক'বও পাৰিব বা বুজি পাব সেইকাৰণে আৰু ডিষ্ট্ৰিক্টতো এনেকুৱা কিন্তু কমপ্লেইন কমিটিৰ প্ৰভিশ্যন আছে এভৰি ডিষ্ট্ৰিক্ট কাৰণ কি চাওক গভৰ্ণমেণ্ট অফিচত হয়তো এইটো মেণ্ডেটৰী হৈছে আজিকালি অলপ ষ্টেপ লোৱাও দেখিছোঁ কিছুমান গভৰ্ণমেণ্ট কলেজতো দেখিছোঁ অফিচবিলাকতো অলপমান ষ্টেপ লোৱা গৈছে কিন্তু আনঅৰ্গেনাইজ ছেক্টৰ যিবিলাক আছে তাত ভিক্টিমাইজেশ্যন কিন্তু ক'ব গ'লে জানেনে সেইবিলাক ছেক্টৰতে খুব বেছি হয় আমি যিবিলাক পঢ়া শুনা কৰা লেডিজ আছোঁ তাহাঁতি অলপমান হ'লেও কনচিয়াছ আমাৰ ৰাইট সম্পৰ্কে কিন্তু যিবিলাক মানুহ ধৰক অলপ এডুকেশ্যন লেভেলটো অলপ কম আছে বা এটা এটা ফেক্টৰীত কাম কৰি আছে চাপ'জ টি গাৰ্ডেন লেবাৰাৰ তেওঁ এটা ভিক্টিমাইজেশ্যনৰ শিকাৰ হৈছে তেওঁ ক'ত যাব তাতেতো কোনো কমিটিও ফৰ্ম নকৰে তেওঁ কিন্তু তেতিয়া ডিষ্ট্ৰিক্ট কমিটিত যাব পাৰে এভৰি ডিষ্ট্ৰিক্টত ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটৰ এইটো অব্লিগেশ্যন হয় যে আণ্ডাৰ দি প্ৰভিশ্যনছ অফ দে তাহাঁতি এটা কমিটি ফৰ্ম কৰিব চিমিলাৰলি মানে যেনেকুৱা এই আপোনাৰ ইণ্টাৰনেল কমপ্লেইন কমিটি অফ দি ইনষ্টিটিউশ্যন মানে অফিচত যেনেকুৱা ইণ্টাৰনেল কমপ্লেইন কমিটি থাকে তাৰো মেম্বাৰ ছেইম থাকিব আৰু এই কমিটিবিলাক যে ফৰ্ম হ'ব সেই কমিটিটো আপোনাৰ তিনি বছৰলৈকে তাৰ কৰ্মকাল থাকিব আফটাৰ থ্ৰী ইয়াৰ্ছ এই কমিটিটো চেঞ্জ কৰি নতুন কমিটি ফৰ্ম কৰা হ'ব আৰু কমিটিত যেতিয়া আপুনি এগৰাকী লেডিয়ে সেয়া কমপ্লেইন কৰিব সেই কমপ্লেইনটো দহ দিনৰ ভিতৰত কমিটিয়ে ইনিচিয়েট কৰি মানে প্ৰচেছটো ষ্টাৰ্ট কৰিব আৰু মেক্সিমাম 60 ডেজৰ ভিতৰত ৰিপৰ্টটো দিব এতিয়া কমপ্লেইন কৰাৰো তেনেকুৱা নিৰ্ধাৰিত কিবা সময়সীমা আছে নাই সেনেকুৱা নাই কিন্তু এটা কথা কি আমি আইনতো আমি যে মানে আইনৰ এটা বেছিক প্ৰিন্সিপল থাকেতো আজি যদি আপোনাৰ লগত কোনোবা এনেকুৱা ঘটনা হৈছে আপুনি এট দি আৰ্লিয়েষ্ট মানে যিমান সোনকালে পাৰে কমপ্লেইনটো কৰা ভাল হয় মানে কি আইনত সদায় কোৱা হয় যে ধৰক কোনো ক্ৰিমিনেল কেছতো যদি ক্ৰিমিনেল অফেন্স এটা আজি হৈছে আপুনি যদি দুদিন পিছত কমপ্লেইন কৰে এটা ডাউট এটা মানে হয় যে কিয় দুদিন পিছত আৰু যিগৰাকী লেডিৰ লগত সেইটো ঘটনা হ'ব তেওঁ যাৰ এগেইনষ্টত এইটো মানে এলিগেশ্যনটো আনিব তেওঁতো নিজক প্ৰটেক্ট কৰিব তেওঁ তেতিয়া ষ্টেণ্ডটো ল'ব কি ডিলে কিয় হৈছে এইটো আফটাৰ থট এইটো জানি বুজি কৰা গৈছে এইটো পিছত মোক ফচাবৰ কাৰণে কৰা হৈছে গতিকে যিমান সোনকালে পাৰে কমপ্লেইনটো কৰিলে আপোনাৰ কমপ্লেইনৰ যিটো ইমান বেছি থাকিব
এতিয়া হুনকাল কৰিব গৈ মই বাৰেপতি কম দৰ্শকক যে হুনকাল কৰিব গৈ যেন হেতু পাহৰি না যায় প্ৰুফবিলাক কিন্তু লাগিবই কইলে প্ৰুফবিলাক গটাই লব ৰিজনেবল টাইম যেটো আপোনাৰ দৰকাৰ হেতুৰ ভিতৰত আপুনি কমপ্লেইনটো কৰিব এতিয়া ইন্টাৰনেল কমপ্লেইন কমিটিৰ কথা কলে আৰু লগতে আপুনি উল্লেখ কৰিছে যে কিছমান সেক্টৰত নাই বা নন প্ৰাইভেট অৰগানাইজেচন বা প্ৰাইভেট অৰগানাইজেচন বিলাকত তেনেকুৱা ধৰণৰ কমপ্লেইন কমিটি ফৰ্ম এতিয়ালৈকে হোৱা নাই গতিকে তেনে ক্ষেত্ৰত সেই অৰগানাইজেচনৰ লগত জড়িত মহিলা ভাল কুৱেশ্যন কৰিছে আপুনি আচলতে কি আমাৰ এৱেৰনেছটো বহুত কম হৈ আছে এতিয়া সেইবিলাক অৰ্গেনাইজেশ্যনে যে মানে কি ইচ্ছাকৃতভাৱে যে কৰা নাই সেইটো নহয় কিন্তু মানে কি এৱেৰনেছ যিহেতু কম সেইটো যে কৰিব লাগে বা তাৰ প্ৰয়োজনীয়তাটো কি সেইটো তাহাঁতে হয়তো ৰিয়েলাইজ কৰা নাই গতিকে মই ক'ম যে এইটো আপোনালোকে এনেকুৱা প্ৰগ্ৰামৰ মাধ্যমে যদি এৱেৰনেছটো অলপ বঢ়ায় তেতিয়াহ'লে চবেই সেইটো গম পাব যে এইটো এটা যে মানে মেণ্ডেটৰী হয় এই এক্টখনক যদি অলপমান আৰু আপোনালোকে সবৰ নজৰত আনে আৰু এনেকুৱা কমিটি হ'লে তাহাঁতৰো সুবিধা হ'ব কাৰণ চাওক কালিলৈকে যদি সেই লেডিগৰাকীয়ে ক্ৰিমিনেল কমপ্লেইন এটা কৰে সেই ইনষ্টিটিউচনটো জড়িত হ'ব আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কথা জানিবলগীয়া আছে কিন্তু পুনৰ বাণিজ্যিক বিৰতি এটাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি অনুষ্ঠানটিত আমি কথা পাতি আছোঁ গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ অধিবক্তা পাপিয়া চক্ৰৱৰ্তীৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া আমি জানিলোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ ঘটনাৰ লগতে কেনেকৈ কমপ্লেইন কৰিব পাৰি সেই বিষয়ে জানিলোঁ এতিয়া ৰায়দানৰ ক্ষেত্ৰত কি কি হ'ব পাৰে বা কেনেকুৱা ধৰণৰ শাস্তি পোৱা ব্যৱস্থা আছে হয় চাওক এইটো যে কমপ্লেইন কমিটিৰ কথা মই ক'লোঁ এইটোতো কোনো কোৰ্ট নহয় এইটো জুডিচিয়েল প্ৰচিডিঙো নহয় গতিকে শাস্তি ব্যৱস্থাত মানে তাহাঁতি কোনো শাস্তিটো দিব নোৱাৰে কিন্তু এইটো এনেকুৱা যে ইণ্টাৰনেল কমপ্লেইন কমিটি যিটো থাকিব যিটো মানে গভৰ্ণমেণ্ট অফিচবিলাকত হয়তো হ'ব গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনবিলাকত এই ইণ্টাৰনেল কমপ্লেইন কমিটিৰ যিটো পাৱাৰ হ'ব ডিচিপ্লিনেৰী প্ৰচিডিঙত যেনেকুৱাকৈ পাৱাৰ থাকে ছেইম পাৱাৰ হ'ব ইণ্টাৰনেল কমপ্লেইন কমিটিৰ তাৰ অৰ্থটো এনেকুৱা মানে এইটো আমাৰ সুপ্ৰিম কোৰ্টে বহুত জাজমেণ্টত সেইটো ক্লেৰিফাই কৰি দিছে যে অৰ্থটো এনেকুৱা যে এজনী লেডিয়ে যদি কমপ্লেইন কৰিছে এগেইনষ্ট মেল কাউণ্টাৰপাৰ্ট তেওঁ এতিয়া ডিচিপ্লিনেৰী প্ৰচিডিং যেনেকৈ হ'ব তাৰ এভিডেন্স যেনেকৈ হ'ব যেনেকুৱা তাৰ মানে ইনভেষ্টিগেশ্যনবিলাক হ'ব ইনকুৱাৰী হ'ব ছিমিলাৰলি ইয়াতেও হ'ব হোৱাৰ পিছত তাহাঁতি এটা অপিনিয়ন দিব যে আমি তেওঁ গিল্টি বুলি পাইছোঁ এই এই ৰিজনত আমি তেওঁ গিল্টি বুলি পাইছোঁ এতিয়া ডিচিপ্লিনেৰী প্ৰচিডিঙতে এনকুৱাৰী কমিটি ছেইম কাম কৰে কৰি কিনে ৰিপৰ্টটো ছাবমিট কৰে ছুপিৰিয়ৰ অফিচাৰক তাৰপিছত ছুপিৰিয়ৰ অফিচাৰে প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ নিজৰ এটা ছাৰ্ভিচ ৰুল থাকে যে কেনেকৈ মিছকণ্ডাক্টবিলাক তাহাঁতে ডিল কৰে হেণ্ডেল কৰিব সেই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টে তেতিয়া তাহাঁতৰ যিটো এক্সিষ্টিং ৰুল থাকিব সেই ৰুল হিচাপে পানিছমেণ্টটো ডিচাইড কৰিব ইট মে বি এইটো তেওঁ ৰিমুভেল ফ্ৰম ছাৰ্ভিচ হ'ব পাৰে ছাছপেনশ্যন হ'ব পাৰে বা কিবা এটা মাইনৰ পানিছমেণ্টো ইম্প'জ কৰিব পাৰে পানিছমেণ্ট ইম্প'জ কৰাৰ কামটো তেতিয়া ছুপিৰিয়ৰ অফিচাৰত হ'ব অফিচাৰৰ পাৱাৰত থাকিব আৰু এতিয়া কিছুমান ক্ষেত্ৰত আনঅৰ্গেনাইজ ছেক্টৰত যেনেকৈ ডেপুটি কমিশ্যনাৰ যিটো মই ক'লোঁ আপোনাৰ হেৰি তাতে অফেন্সটো যেতিয়া প্ৰুভ হৈ যাব সেই কমিটিয়ে যেতিয়া ৰিপৰ্টটো দিব আণ্ডাৰ দি ক্ৰিমিনেল ল' যিবিলাক যিটো অফেন্সৰ যিটো শাস্তি হ'ব লাগে সেনেকুৱাই শাস্তিটো হ'ব দেন এইটো তাৰপিছত সেই ৰিপৰ্টটো কোৰ্টলৈকে তাহাঁতি পঠাই দিব জুডিচিয়েল মেজিষ্ট্ৰেটক কোৰ্টক পঠাই তাৰ শাস্তিটো তাৰপিছত তেনেকুৱা হ'ব গতিকে এইটো এটা প্ৰিলিমিনেৰী ইনকুৱাৰী ইনকুৱাৰীটো যিটো কোৰ্টত গৈ আপুনি প্ৰুভ কৰিব লাগিছিলে ইনষ্টেড অফ গয়িং টু কোৰ্ট সেই লেডিগৰাকীয়ে ইয়াতে ৰিলিফটো পাব গতিকে তেনেকুৱা ধৰণৰ হয় এতিয়া কথাটো হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আমি মহিলাসকল ওলাই আহিব লাগিব বা সজাগ হ'ব লাগিব নিজৰ কেনেকুৱা কেনেকুৱা ধৰণৰ সুবিধাবিলাক আমাৰ সংবিধানে বা আইনে প্ৰদান কৰিছে গতিকে তেনে ক্ষেত্ৰত কিছুমান মহিলাই সামাজিক বহুতো কাৰণত ওলাই নাহে বা সমাজ এখন আছে কি ক'ব বা মোৰ ঘৰখনে কি ক'ব গতিকে সমাজখনে কি ক'ব মোৰ ৰিলেটিভবিলাকে মোৰ সম্পৰ্কীয় মানুহে কি ভাবিব মোৰ বিষয়ে প্ৰথম প্ৰশ্নটো মহিলাৰ গৰাকীৰ চৰিত্ৰৰ ওপৰতে প্ৰথম প্ৰশ্নটো আহে গতিকে তেনে ক্ষেত্ৰত তেনে মহিলা সকলক আপুনি কি ক'বলৈ বিচাৰিব চাওক এই এইখন এক্টে এই এই আস্পেক্টটোৰ পুৰা মানে ধ্যান ৰাখিছে এবং সেইকাৰণে কি কৰিছে
এটা প্ৰটেকচন ৰাখিছে ধাৰা এনেকুৱা বনাইছে এটা প্ৰটেকচন আছে যে জুনগৰাকী লেডিয়ে কমপ্লেইনটো কৰিব তেওঁৰ আইডেন্টিটি কিন্তু এমপ্লয়ৰে ডিসক্লোজ কৰিব নোৱাৰে এবং ডিসক্লোজ কৰাটো ইটছেলফ উড বি এন অফেন্স গতিকে আইডেন্টিটিটো সদায় আপোনাৰ সিক্ৰেট থাকিব ইভেন এনেকুৱা প্ৰভিজন আছে এই এক্টত যে আপুনি ৰাইট টু ইনফৰমেশ্যন এক্টত আজিকালি সবে সব ইনফৰমেশ্যন বিচাৰে কিন্তু কোনোবাই যদি এইটো ইনফৰমেশ্যন বিচাৰে এমপ্লয়াৰক যে কোন আছিলে লেডিগৰাকী নাম কি আছিলে কি এলিগেশ্যন আছিলে তেওঁ ৰিটাৰ্ণ কমপ্লেইনটো কি দিছিলে সেইটো কিন্তু এক্সেম্পটেড ফ্ৰম দি প্ৰভিজনছ অফ দি ৰাইট টু ইনফৰমেশ্যন এক্ট মানে এমপ্লয়াৰে কিন্তু সেইটো দিবলৈ বাধ্য নহ'ব সেই ইনফৰমেশ্যনখিনি কিয় এইটো টু প্ৰটেক্ট দেট ৱুমেন ফ্ৰম দি ইউনো ছ'চিয়েল ষ্টিগমা যিটো লেডিগৰাকী নহ'লে কোনো লেডিয়ে ওলাই নাহিব কাৰণ চবে নিজৰ আইডেণ্টিটিটো ডিছক্লোজ কৰিব নুখুজিবও পাৰে সামাজিক কিছুমান আমাৰ সেয়া আছে সেইকাৰণে গতিকে সেইটো ভাবি ভয় কৰিব নালাগে মই কমপ্লেইনৰ পৰা বিৰত থাকিব নালাগে যে মোৰ আইডেণ্টিটিটো ডিছক্লোজ হৈ যাব বা মই সামাজিকভাৱে কিজানি অলপ বৈষম্যৰ হওঁ গতিকে এক্টৰ প্ৰভিজন মতে কিন্তু তেওঁ প্ৰটেকশ্যন পূৰাই আছে এমপ্লয়াৰে তেওঁ আইডেণ্টিটি ডিছক্লোজ কেতিয়াও কৰিব নোৱাৰে গতিকে একেবাৰে যিটো সৰু চাকৰি বা একেবাৰে সূক্ষ্ম চাকৰিৰ সৈতে জড়িত মহিলাগৰাকীৰ ক্ষেত্ৰতো তেনেকুৱা নিশ্চয় হ'ব নিশ্চয় নিশ্চয় তেওঁ চাওক আইনৰ চকুত চবে সমান কোনে কি চাকৰি কৰিছে ৰাইট টু লাইভলিহুড ইজ এ বেচিক ৰাইট কাৰণ আমাৰ সবৰে অধিকাৰ আছে নিজৰ যিখিনি আমাৰ দৰকাৰ সেইখিনি আৰ্ণ কৰিবলৈ আৰু আমি মানে এইটো মাথা উঠাই কিনেহে আমি আৰ্ণ কৰিব লাগে সেইটো আমাৰ সাংবিধানিক এইটো অধিকাৰ হয় সেইটো কোনো সৰু মানুহ ডাঙৰ মানুহ বুলি কোনো কথা নাই তাতে সবৰ ৰাইট কিন্তু একেই আছে গতিকে কোনো লেডিয়ে যেন এইটো নাভাবে যে মই সৰু কাম কৰি আছোঁ গতিকে মই এইটোত প্ৰটেষ্ট কৰিম নে নাই সেইবিলাক কথা যেন নাভাবে আৰু মইতো ইনফেক্ট ইমানখিনিও ক'ম যে সেই ষ্টিগমাবিলাক অলপ আঁতৰাই অলপ ওলাই আহিব লাগে অলপ জাগৰূক হ'ব লাগে লেডিজবিলাকক যে সেই সৰু সৰু কথা ভাবি যে লোকে কি ভাবিবহি বুলি কমপ্লেইন নকৰিম কাৰণ আমি অহা প্ৰজন্মৰ কথাও ভাবিব লাগিব আমি যদি এটা ষ্টেপ আগবঢ়াই নলওঁ তেনেহ'লে অহা প্ৰজন্মতে সেই বস্তুটো নাপাব আৰু আমাক চাওক লেজিছলেচাৰে ইমানবিলাক এক্ট বনাইছে আনিছে কিহৰ কাৰণে এইবিলাক ছ'চিয়েল লেজিছলেশ্যন হয় ছ'চাইটিৰ এই যে কিছুমান ষ্টিগমা আছে সেইটো দূৰ কৰিবৰ কাৰণে অনা গৈছে গতিকে আমি তাৰ বেনিফিটটোৱে দেখোন নাপাম গতিকে লেডিজবিলাকে অলপ জাগৰূক হ'ব লাগিব আৰু খালি সামাজিক যিবিলাক ৰীতি বহুত পুৰাতন ৰীতি আমি ভাঙিছোঁ যিবিলাক আমাৰ কাৰণে ইউজফুল নাছিলে আমি ভাঙিছোঁ গতিকে আমি এইবিলাক ক্ষেত্ৰতো আমি অলপমান জাগৰূক হ'ম সজাগ হোৱাৰ প্ৰয়োজন আৰু তেনে ক্ষেত্ৰত নিশ্চয়কৈ পৰিয়ালৰ বাকী সদস্যসকলেও সেই মহিলাগৰাকীক বা নিজৰ ছোৱালীজনীক বা বোৱাৰীয়ে হওক সকলো মহিলাকে সহায় কৰিব লাগে নিশ্চয় কৰিব লাগিব নিশ্চয় কৰিব লাগে তেতিয়াই মহিলাগৰাকী অলপ আগবাঢ়ি যাব পাৰিব সাহস কৰিব কাৰণ চাওক আমাৰ এটা ফেমাছ এয়াই আছে চেৰিটি বিগিনছ এট হোম ঘৰত যেতিয়া মানুহগৰাকীয়ে এইখিনি পাব তেতিয়াই মানুহগৰাকী বাহিৰত গৈ যে তেওঁ যে যুঁজিব এইটো লৈ এইটো নিশ্চয় এটা যুঁজ দিব লাগিব কাৰণ এটা কমপ্লেইনৰ ইনভেষ্টিগেশ্যন হ'ব ইনকুৱাৰী হ'ব মানুহগৰাকী যথেষ্ট কিন্তু মানসিক এটা সেয়া হ'ব কাৰণ তেওঁ বাৰে প্ৰতি সেইটো ঘটনাৰ কথাই কৈ থাকিব লাগিব এবং তেওঁৰ এটা এয়া থাকিব যে মই এইটো প্ৰুফ কৰিব লাগিব কাৰণ এটা এই ঘটনাটো হোৱাৰ লগে লগে মানুহগৰাকী বহুত মানসিকভাৱে বিপৰ্যস্ত হৈ যায় তাৰপিছত তেওঁ সেইটো গৈ আকৌ কোৱা প্ৰুফ কৰা এইটো ইটছেল্ফ এটা মানুহগৰাকীৰ কাৰণে বিৰাট এটা মানসিক যন্ত্ৰণা এতিয়া ঘৰৰ মানুহে যদি সেইটো হেল্প নকৰে সেইখিনি যদি সহায় নকৰে বা তেওঁক মানসিকভাৱে অলপ এয়া নকৰে আৰু আপুনি যিহেতু এই ক্ষেত্ৰখনৰ সৈতে জড়িত হৈ আছে নিশ্চয় আপোনালোকেও তেনেকুৱা দৈনন্দিন জীৱনত তেনেকুৱা ধৰণৰ কেচেছবিলাক পাই থাকে গতিকে সজাগতা কিমান আহিছে বুলি আপুনি ভাবে অলপ সজাগতা আহিছে নহা বুলি নকওঁ কিন্তু সমানভাৱে এইটোও কম এই যে আপুনি কথাটো কৈছে যে সামাজিক কিছুমান যে আমাৰ আছে যে বোৱাৰী হওঁ ঘৰৰ ছোৱালী হওঁ এইটো জানো কমপ্লেইন মই কৰিম লোকে দেউতাক কি ক'ব বা শহুৰক কি ক'ব বা শহুৰে লাজ পায় নেকি সেইবিলাক কথা কিন্তু তথাপি শিক্ষিত নাৰীবিলাকেও ভাবে সকলোৱে ভাবে একবাৰ হ'লেও ভাবে গতিকে সেই লাজ মান বা সেই ভয়টো আঁতৰাই আমি আগবাঢ়ি অহাৰ প্ৰয়োজন আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা আপোনালোকেও বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ
মাধুৰিমা আগবঢ়ালে মাই আৰটেল এপ আই এছ এল ছিজন থ্ৰী সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু লিয়া আগৰবত্তি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টি ভি এছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবত্তি